এয়া আমি উপস্থিত হৈছোঁহি লোকপ্ৰিয় বিমানবন্দৰ বৰঝাৰ গুৱাহাটী। এয়া আমি গৈ আছোঁ হায়দৰাবাদ অভিমুখে আৰু আপোনালোককো প্ৰথম অভিজ্ঞতাৰ এৰোপ্লেনত উঠাৰ প্ৰথম অভিজ্ঞতাৰ বিৱৰণ অকণমান কৈ দিম, আপোনালোকে চাই থাকিব। যেতিয়া প্ৰথম লেণ্ডৰ পৰা উৰা মাৰে তেতিয়া খুব ভয় লাগে আৰু মোৰতো তৎক্ষণাত অকণমান ঘূৰাই দিয়া যেন এটা অনুভৱ হয়। এয়া গৈ আছোঁ, পিছত যেতিয়া ছিটত বহি ল'ম তাৰপিছত কিন্তু তেনেকুৱা অনুভৱ একো নাহে। আকৌ এতিয়া আমি লেণ্ড কৰিলোঁ, এয়া মুম্বাই। আহি পালোঁ ছত্ৰপতি শিৱাজী ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট মুম্বাই। ইয়াতে মহামানৱ মহাত্মা গান্ধীৰ প্ৰতিচ্ছবি ইমান সুন্দৰকৈ ৰাখি থৈছে আৰু লগতে তেখেতে লিখা বিভিন্ন কিতাপ ইয়াতে সংগ্ৰহ কৰি ৰাখিছে। মোৰ সত্য অন্বেষণৰ লৈকে যাওঁ যোৱাৰ সময়ত ইয়াতে কিমান প্ৰচেছ আছে, এনেকৈ লাইন পাতিব লাগিব, এনেকৈ লাইন পাতি পাছবিলাক দেখুৱাই স্কেন কৰি ভিতৰলৈ সোমাই গৈ আছোঁ আৰু আপোনালোককো দেখুৱাই আছোঁ মানুহৰ লাগ।
ৰিটাৰ্ণ টু ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট হায়দৰাবাদ আহি উপস্থিত হ'লোঁ। এয়া আমি এক্সিলেটৰেৰে আমি তললৈকে গৈ আছোঁ। চালে চাই থাকিবৰে মন, ৰাস্তাৰ দুয়োকাষে ফুলনি, ইমান ধুনীয়া হায়দৰাবাদৰ চিটি। Okay.